যে যোৱাকালি এটা প্ৰতিবাদী সমদলত আমি দেখিবলৈ পালোঁ যে আহোম জাতি গৌবেক, আহোম জাতি মুদাবাদ, আহোম জাতি নিপাচক এনেকুৱা ধৰণৰ এটা শ্লোগান দেখিবলৈ পালোঁ আৰু সেই প্ৰতিবাদী সমদলটোৰ নেতৃত্ব দিছে আঙুৰতা ডেকাই। আমি আঙুৰতা ডেকাক এটা কথা ক'ব বিচাৰিছোঁ যে আপুনি আহোম জনগোষ্ঠীক অপমান কৰিবলৈ সাহস ক'ত পালে? এই আহোম জনগোষ্ঠী আপোনালোকক কি আমনি কৰিলে? আহোম জনগোষ্ঠীৰ সহ্য বিশ্ব এতিয়া কিয় আপোনালোকে কোঠাঘাত কৰিব বিচাৰিছে? বাৰে প্ৰতি আহোম জনগোষ্ঠীৰ পৰা কিয় আপোনালোকে অপমান? আমি এতিয়া আপোনালোকক এটা কথা সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাব বিচাৰিছোঁ, আপোনাক দাবী জনাব বিচাৰিছোঁ, লগতে আপোনালোকক সকীয়াই দিব বিচাৰিছোঁ যে আহোম জাতিৰ সহ্য বিশ্ব ইতিহাস আপোনালোকে তললৈ ধাৱমান কৰিব নিবিচাৰিব। চাউলুং চুকাফাৰ নাতি পুতিয়াসকল আমি জীয়াই আছোঁ, আমি জীয়াই থকাৰ অৱস্থাত আমি আমাৰ ইতিহাস, আমাৰ সৌজ্য বিজয় ইতিহাস আমি চিৰপ্ৰমাণত বৰ উদ্যোগে আগবঢ়াই লৈ যাম আৰু জাতিটোৰ ওপৰত, বাৰে প্ৰতি জাতিটোৰ ওপৰত এই ধৰণৰ অপমানমূচক বাক্য প্ৰয়োগ নকৰিবৰ কাৰণে আপোনাক শেষৰ বাবে সকীয়াই দিব বিচাৰিছোঁ। লগতে আমি সৰু ঠাই আহোম ছাত্ৰ চৰাইদেউ মহকুমা সমিতিয়ে আপোনাক ক'ব বিচাৰিছোঁ যাতে আঙুৰতা ডেকাই ৰাজহুৱাভাৱে ক্ষমা কৰক, ৰাজহুৱাভাৱে ক্ষমা বিচাৰক আৰু তেওঁলোকে তেওঁ ক্ষমা বিচাৰক সমগ্ৰ আহোম জাতিৰ ওপৰত ওচৰত আৰু অসমীয়া জাতিৰ ওপৰত তেওঁ ক্ষমা কৰক, ক্ষমা বিচাৰক। অৰ্থাৎ আমি আহোম ছাত্ৰ সন্থাই আপোনাৰ ইয়াতকৈ বেলেগ ধৰণৰ আমি আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হওঁ।